সপ্তদশ লোকসভাৰ অধিবেশন আৰম্ভ। সংসদৰ ভিতৰত মোদী মোদী ধ্বনি। মোদী মোদী প্ৰতিধ্বনিৰ মাজত লোকসভাত শপত গ্ৰহণ প্ৰধানমন্ত্ৰী মোদীয়ে। নৰেন্দ্ৰ দামোদৰ দাস মোদী জো লোকসভা কা সদস্য নিৰ্বাচিত হোৱা হওঁ ঈশ্বৰ কি শপত লেতা হওঁ কি মই বিধি দ্বাৰা স্থাপিত ভাৰত কে সংবিধান কে প্ৰতি সচ্চি শ্ৰদ্ধা আৰু নিষ্ঠা ৰখুঙ্গা। বিজেপিৰ নৱনিৰ্বাচিত সাংসদসকলে ডেস্কত থপৰিয়াই আৰু ভাৰত মাতা কি জয় শ্লোগান দি মোদীক অভিবাদন জনায়। নতুন সাংসদৰ শপত গ্ৰহণ পৰ্বৰে আৰম্ভ সংসদৰ বাজেট অধিৱেশন। প্ৰধানমন্ত্ৰী মোদীৰ পাছতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু গৃহমন্ত্ৰী অমিত শ্বাহে শপত গ্ৰহণ কৰে। তাৰ পাছত একাধিক্ৰমে কেবিনেট মন্ত্ৰী নীতিন গাডকাৰী, হৰসিমৰত কৌৰ আৰু স্মৃতি ইৰাণীয়ে শপত লয়। কেন্দ্ৰীয় মন্ত্ৰী হৰ্ষবৰ্ধনে সংস্কৃত ভাষা, জিতেন্দ্ৰ সিঙে ডগ্ৰী ভাষাত শপত গ্ৰহণ কৰে। ইয়াৰ পূৰ্বে ছানী দেউল, তেজস্বী সূৰ্য়া, ৰবি কিষাণৰ দৰে প্ৰথমবাৰ নিৰ্বাচিত হোৱা সাংসদসকলে অতি উৎসাহেৰে লোকসভাত প্ৰৱেশ কৰে। প্ৰথমবাৰৰ বাবে লোকসভাত সমাগম ঘটিছে 78 মহিলা সাংসদৰ। সেইদৰে প্ৰথমবাৰৰ বাবে নিৰ্মলা সীতাৰমণৰ ৰূপত এগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে লোকসভাত দাখিল কৰিব সাধাৰণ বাজেট। ইচ্ছাও কো স্বপ্ন কো পূৰা কৰিবলৈ কে লিয়ে সংকল্প লে কৰকে হম জৰুৰ আগে বঢ়নে কা প্ৰয়াস কৰেংগে। ইয়াৰ পূৰ্বে সদনৰ প্ৰাৰম্ভিক কামকাজ চলাবৰ বাবে প্ৰতিম স্পীকাৰ ৰূপে ৰাষ্ট্ৰপতি ভৱনত শপত লয় সাতবাৰৰ বিজেপি সাংসদ বীৰেন্দ্ৰ কুমাৰে। সংসদৰ অধিৱেশনৰ পূৰ্বে বিৰোধীক লৈ প্ৰধানমন্ত্ৰী মোদীৰ গুৰুত্বপূৰ্ণ মন্তব্য। সংসদত পক্ষ আৰু বিপক্ষ বুলি কোনো কথাই নাই, বিৰোধীক গুৰুত্ব দিব বুলি আশ্বাস প্ৰধানমন্ত্ৰীৰ। অধিৱেশনৰ সামৰণি পৰিব 26 জুলাই, অৰ্থনৈতিক সমীক্ষা 4 জুলাই আৰু বাজেট উত্থাপন হ'ব 5 জুলাই। লোকসভাৰ অধ্যক্ষ নিৰ্বাচন অনুষ্ঠিত হ'ব 19 জুলাই। 40 দিন ধৰি চলিবলগা এই অধিৱেশনত মুঠ 30 দিনৰ কৰ্মদিন ধাৰ্য কৰা হৈছে। অধিৱেশনতে 3 তালাক নিষেধ বিধেয়ক, আধাৰ আৰু অন্যান্য আইন সংশোধনী বিধেয়ক উত্থাপন হোৱাৰ সম্ভাৱনা। অধিৱেশনত নাগৰিকত্ব সংশোধনী বিধেয়ক উত্থাপন হ'ব নে নহয় এতিয়াও নিশ্চিত কৰা নাই চৰকাৰে। অৱশ্যে 3 তালাককে ধৰি 10 অধ্যাদেশ আইনত পৰিণত কৰাৰ সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিব চৰকাৰে, কাৰণ 6 সপ্তাহৰ ভিতৰত সংসদৰ অনুমোদন নাপালে নাকচ হ'ব 10 অধ্যাদেশ। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।